Hello, welcome to my channel. I'm Audrey and today I'm going to show you how to make bhapat diya pitha or steamed cake. Namaskar, moi aji apnalokok dekhuabole ulaisu bhapat diya pitha. Ei pitha banabor babe adha kg man joha saul nhole aizon saul bhijai thobo 3 ghonta oti komeo bhijai thobo nhole gute ratiu bhijai thobo pare. Tar pisot yak toriyai lobo jate ইয়াত অকনো পানী নাথাকে এই চাউলখিনি গ্রাইন্ডাৰ নহলে ঢেকীৰ সহায়ত গুড়ি কৰি লব ইতিমধ্যে এটা কেটলিত পানী ডিঙিলৈকে দি ইয়াক উতলাব এই চাউলৰ গুড়িখিনিৰ লগত আধা বাটি বা এক বাটিমান নাৰিকলৰ গুড়ি চেনি দুই চামুচমান মিঠাটো আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী দিব পাৰে অকণমান নিমখো দিব পাৰে ভাল কৰি মিহলাব মিহলাওঁতে অকণমান পানী ছটিয়াই দিব আৰু মন কৰিব যাতে এই মিশ্ৰণখিনিত কোনো ধৰণৰ ডাঙৰ ডাঙৰ গুটি নাথাকে কেটলিৰ ঢাকনিখনত মিশ্ৰণটো দি তাক এখন পাতল ভিজা কাপোৰেৰে বান্ধি দিব ঢাকনিখন এতিয়া উতলি থকা পানীৰ কেটলিটোৰ ওপৰত বহুৱাই দিব 5 মিনিটৰ ভিতৰতে এই পিঠা তৈয়াৰ হ'ব আৰু ইয়াক গৰমে গৰমে পৰিবেশন কৰিব পাৰিব ভাপত দিয়া পিঠা অতি সোনকালে অন্য এটা ধৰণেও বনাব পাৰি আপোনালোকৰ যদি ঘৰত প্ৰেছাৰ কুকাৰ আছে তেতিয়া হলে ইয়াৰ ঢাকনিখনৰ যিটো হুইছেল সেইটো আঁতৰাই তাতে এটা সৰু প্লাষ্টিকৰ বা কাগজৰ কাপ এটা বহুৱাই দিব আৰু তাত এই চাউলৰ মিশ্ৰণখিনি দি দিব ইতিমধ্যে কুকাৰটোত 1 ইঞ্চিমান পানী লৈ তাক পানীখিনি গৰম কৰিব আৰু এই ঢাকনিখন তাত লগাই দিব প্ৰায় 3 মিনিটমান সময়তে এই পিঠা প্ৰস্তুত হ'ব ইয়াকো আপোনালোকে গৰমে গৰমে খাব পাৰে নহ'লে 2 এদিন ফ্ৰিজত ৰাখিও খাব পাৰে পিঠাটো গাখীৰ নহ'লে চাহৰ লগত গৰম চাহৰ লগত আপোনালোকে পৰিবেশন কৰিব পাৰে আপোনালোকে যদি মোৰ ভিডিঅ'টি চাই ভাল পায় প্লিজ কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক ধন্যবাদ